নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম গণেশ চতুৰ্থীৰ পৰা ধৰি দহ দিনৰ ভিতৰত যদি কৰিব পাৰে এই সহজ কামটি, তেন্তে দূৰ হয় যিকোনো ধৰণৰ সমস্যা। গতিকে অধিক জানিবলৈ বাবে প্ৰথমে আহক ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই গণেশ চতুৰ্থী মানে হৈছে মহাদেৱ শিৱ আৰু পাৰ্বতীৰ পুত্ৰ গজাননৰ জন্মতিথি, আৰু তেওঁৰ জন্মতিথি উপলক্ষে সমগ্ৰ ভাৰততেই বিভিন্ন ঠাই ঠাই বহু আনন্দ আৰু উল্লাসেৰে এই উৎসৱটি পালন কৰা হয়। বিশেষকৈ কোনোৱে তিনিদিন, কোনোৱে দহ দিনলৈকে এই উৎসৱ পালন কৰে। গতিকে এই গণেশ পূজা চলি থকা দহ দিনৰ ভিতৰত যদি কোনো মন্দিৰ নাইবা ঘৰতে পূজাৰ সময়ত এনেধৰণৰ ৰঙা সূতা আপোনাৰ হাতৰ যোগ কৰি তেওঁ চৰণত ৰাখি ওম শ্ৰী গণেশাই নমঃ এই মন্ত্ৰটি 108 বাৰ জপ কৰাৰ পাছত তেওঁৰ ওচৰত দুই হাত জোৰ কৰি প্ৰাৰ্থনা জনাওক যাতে আপোনাৰ সকলো ধৰণৰ বাধা বিপত্তি আদি দূৰ হয়। তাৰ পাছত সেই সূতাডাল পুৰুষ হ'লে সোঁহাতত আৰু মহিলা হ'লে বাওঁহাতত পিন্ধক। এনে কৰিব পাৰিলে লাহে লাহে আপোনাৰ সকলো ধৰণৰ সমস্যাই দূৰ হ'ব। গতিকে নিজৰ সম্পূৰ্ণ দায়িত্ব আৰু বিশ্বাসেৰে যদি এই কাম কৰি চাব পাৰে তেন্তে নিশ্চয় ইয়াৰ ফল পাব। গতিকে বন্ধুসকল, আজিলৈ ইমানকে মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।